মই আইমি বৰুৱা, আপোনালোকে চাই আছে আসামিজ মিক্সচাৰ। প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড অলছো প্ৰেছ দ্য বেল আইকন। অহা 16 মাৰ্চত আমাৰ ছবি নিজানৰ গান আহি আছে। সকলোৱে মৰম চেনেহ আৰু আশীৰ্বাদ কৰে যেন। এইবাৰ আমাৰ অডিয়েঞ্চৰ কুৱেশ্যন বহুত কুৱেশ্যন আহিছে আপোনালোকৰ, গোটেইবোৰ সোধা সম্ভৱ নহ'বই চাগে, বহুত অসংখ্য কুৱেশ্যন আহিছে কাৰণ আপোনাৰ অনুৰাগ্য বহুত আছে। চ' অন কাশ্যপ, তেওঁ সুধিছে ফ্ৰম দেৰগাঁও, আইমি বা এক্টিং বহুত ভাল লাগে আৰু মূল কুৱেশ্যনটো তেওঁৰ সৰুৰ পৰা অভিনয় কৰিছিল নে কৰিম বুলি ভাবিছিল নে এইটো পৰ্যায় পাব পাম বুলি ভাবিছিল নে? নাই, অভিনেত্ৰী হ'ম বুলিতো কেতিয়াও ভবা নাছিলোঁ আৰু এইটো পৰ্যায়টো দূৰৰ কথা। কিন্তু মই এটা ভাবোঁ যে এইটো সময়ত মই আচলতে এটা খুব ধুনীয়া সপোনত আছোঁ। মই মানুহ হিচাপে ভাবোঁ মই আচলতে যিমানৰ যোগ্য তাতকৈ বহুত বেছি পাইছোঁ, কাৰণ ৰাইজৰ মৰম এইটো ইমান সহজ কথা নহয়। কিন্তু কাৰণ বহুত ডাঙৰ ডাঙৰ অফিচাৰ আছে, ডাঙৰ ডাঙৰ কাম কৰা মানুহ আছে যাক মানুহে আচলতে নাজানে বা মৰম নকৰে। কিন্তু আমি সাধাৰণকৈ থাকিও এইখিনি যে মানুহে কৰিছে, গতিকে মই ভাবোঁ যে ইয়াতকৈ ডাঙৰ ভাল লগা কথা বা আশীৰ্বাদ একো নাই আৰু থেংক ইউ কৈছোঁ যোনে পেচেণ্টটো কৰিছে। এইবাৰ বৰাই সুধিছে আমি বা আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি? মই গপুৰৰ পৰা কৈছোঁ, ভৱিষ্যত পৰিকল্পনা নিজৰ প্ৰডাকশ্যন এটা আছে, ভৱিষ্যতে খুব হেঁপাহ আছে ছবি কৰাৰ, যিহেতু চিনেমা ভাল পাওঁ, গতিকে যদি ভগৱানে সকলো ভালে ভালে ৰাখে নিজে ছবি কৰো। ওয়েট কৰি আছো। এমটি ক্রিয়েশন দীপা শইকীয়া, আমি বা আপোনাৰ খবৰ কেনেকুৱা? তোমাৰ সন্তানৰ বিষয়ে কবচোন। সন্দীপ জোধা। ও ঠিক আছে, মোৰ খবৰ খুব ভাল। সন্তান মোৰ ল'ৰা এটা, ছোৱালী এজনী, ল'ৰা 3 বছৰ হৈছে, ছোৱালীজনী 1 বছৰ। ঋতুপন ডেকা জাগিৰ দৌৰা হৈছে, আমি বা পীযুষ দাৰ লগত কিমান হেপী, প্লিজ চকুৱে চকুৱে কথা ক'লে মৰম লাগে। মোৰ মাতটো খুব বেয়া, তুমি শুনিলে চাগে নেক্সট টাইম পৰা মোৰ চিনেমাই নাচাবা, গতিকে থেংক ইউ গাবলৈ কোৱাৰ কাৰণে। পীযুষ দাৰ লগত আচলতে মই কৈছোঁ ন, মোৰ সুখৰ সংজ্ঞাটো একেবাৰে বেলেগ। মই কেতিয়াও কাৰো পৰা বিশেষ এক্সপেক্টেশ্যন নাৰাখোঁ, কিন্তু মই নিশ্চয়কৈ নিজৰ ভাল লগা মানুহজনৰ লগত বিয়া হৈছে ভালেই লাগে। কিন্তু সেইটোৱে কৈছোঁ যে মই সুখীটো মই তেনেকৈ সুখী আচলতে, যেতিয়া এক্সপেক্টেশ্যন নাথাকে তেতিয়া মানুহ দুখী কেতিয়াও নহয়। এক্সেক্টলি এক্সেক্টলি। ৰেখা ফ্ৰম কাকি, আইমিবাৰ ফেভৰেট ছিংগাৰ আৰু এক্টৰ কোনে, এইটো আমি অলৰেডি সুধিম, আপুনি চাব। আৰু লগতে তেওঁৰ ৰাজনীতিত সোমাব বিচাৰে নেকি? তেওঁৰ মতে ৰাজনীতিৰ ক্ষেত্ৰখন কেনেকুৱা? মই ক'ব খুজোঁ যে আচলতে ওচৰৰ পৰা নাপালে ৰাজনীতিৰ ক্ষেত্ৰখন আমি বাহিৰৰ পৰা কিন্তু যেনেকুৱা ভাবোঁ তেনেকুৱাও নহয়। আচলতে প্ৰতিটো মুহূৰ্ততে এলাৰ্ট হৈ থাকিব লাগে, বহুত বেছি টেনশ্যন থাকে আৰু বহুত কষ্টৰ ফলহে আচলতে এজন নেতা কিন্তু মানে সহজতে ভাবি লোৱা কথাও নহয় একেবাৰে, কাৰণ ইমান হাজাৰ হাজাৰ মানুহৰ সমস্যাবোৰ সমাধান কৰা ইমান সহজ কথা নহয়। কিন্তু আমি ঘৰৰ দেখোন 4-5 জন মানুহৰে সমস্যা সমাধান কৰিব নোৱাৰোঁ, গতিকে আৰু ৰাজনীতি পথাৰখনত মই কেতিয়াও নামিম বুলি এতিয়ালৈকে চিন্তা কৰা নাই। এটা সময়ত বহুতে মৃদুলা বৰুৱাৰ জীয়েক বুলি কৈছিল, এই কথাটো লৈ তেওঁ আপুনি চাব ভিডিঅ'টো আমাৰ, তাত কৈছে, মই সুধিছোঁ এইটো কৈছে, ইণ্টাৰেষ্টিং। তাৰপিছত নিপম ফ্ৰম সেই বাক্সা, তেওঁ হৈছে আমিবাৰ খবৰ ভালনে? আপোনাৰ আমিবাৰ জীৱনত শ্বুটিঙৰ সময়ত ঘটা কিবা মিঠা তিক্ত অভিজ্ঞতা কি আছে? মিঠা তিক্ত অভিজ্ঞতা মোৰ মিঠা তিক্ত অভিজ্ঞতা নহয়, এবাৰ এনেকুৱা হৈছিলে শ্বুটিঙৰ শ্বট ৰেডি কৰিছে বাগানীয়াত, এতিয়া চলগুৰি খুব চলিছিলে, তাৰপিছত মানে বাগানত শ্বুটিং হৈছিলে, এইফালে মই চেয়াৰ এখনত বহি আছোঁ, বাকী আমাৰ টেকনিচিয়ানখিনি দূৰলৈ গৈছে অকণমান ক'ৰবাত ঠাই চাই চাবলৈ, মই এইফালে অকলশৰীয়া হৈ গ'লোঁ। তাৰপিছত তেওঁলোকে যেতিয়া শ্বটৰ কাৰণে মোলৈ ঘূৰি চাই মোক গোটেই মানুহখিনি দাঙি পেলাই ধৰি দৌৰি লৈ গৈ আছে, তেওঁলোকে কৈছে এই আমাৰ আৰ্টিষ্ট নিলে নিলে। তাৰমানে মানুহে ইমান ভাল পায় মানে বাগানৰ মানুহ, তেওঁলোকে একেবাৰে সহজ সৰল, তেওঁলোকে মানে ওচৰত পাইছে দাঙি লৈ, মই একো মাতিব পৰা নাই, প্ৰায় 30 গৰাকীমান মহিলা দাঙি লৈ গুচি গ'ল চকীখনৰ সৈতে, এনেকৈ দাঙি লৈছে আৰু খুব ভাল লগা মুহূৰ্ত সেইবোৰ। লক্ষ্যদীপ কলিতা ফ্ৰম টিহু, আইমি বাই অভিনয় কৰা প্ৰথম বিহু ভিচিডি কোনখন কি আছিল? বিহু ভিচিডি খুব সম্ভৱ অঞ্জনা আছিলে। অঞ্জনা। তাৰপিছত ডিম্পি ফ্ৰম গুৱাহাটী, আইমি বাক সুধিব তেওঁ এতিয়া এগৰাকী মাতৃ, মাক হোৱা ব্যস্ততাৰ মাজতো তেওঁ নিজৰ কেয়াৰ কেনেকৈ লয়, বিউটি টিপছ, ফিগাৰ, মেইনটেন চব কেতিয়া কৰিবলৈ? এইটো বহুত দীঘল কুৱেশ্যন, কিন্তু ভাল কুৱেশ্যন, থেংক ইউ যে আপুনি মোক মেইনটেইন কৰা বুলি কৈছে। মোৰ সঁচা কথা ক'বলৈ গ'লে আচলতে মাজতে মই প্ৰায় 2.5 বছৰমান একো শ্বুটিঙে কৰা নাছিলোঁ, আপোনালোকে হয়তো মোক দেখাও নাছিলে, এতিয়া লাহেকৈ আৰম্ভ কৰিছোঁ ছবি বা মিউজিক ভিডিঅ'বোৰো এতিয়া কাম আৰম্ভ কৰিছোঁ, কাৰণ ল'ৰা ছোৱালীকেইটা অকণমান ডাঙৰ হৈছে। মই মাজতে এটা কথা ভাবোঁ যে মই কিন্তু যেতিয়া প্ৰথম মোৰ ল'ৰাটো জন্ম হৈছিলে, মোৰ লগৰ বহুতে ভাল ভাবিয়ে কৈছিলে, তেওঁলোকে মোক ভাল পায় বাবে হয়তো যে
এতিয়াই ভাবিছা ল'ৰা ছোৱালীৰ কথা, কেৰিয়াৰটো ইমান পিক পইণ্টত আছে, কিন্তু মই ভাবোঁ সকলো বস্তুৰে কিছুমান সময় থাকে আৰু আমি যদি সময়ত কামবোৰ নকৰোঁ পিছলৈ আকৌ সেই সময়টো ৰৈ নাথাকে। আৰু মোৰ ল'ৰা ছোৱালীকেইটা মই যদি এইখিনি সময় মাক হিচাপে নিদিওঁ, সিহঁতেতো ভৱিষ্যতে আৰু মোৰ পৰা সময় নিবিচাৰিব। এটা সময় এনেকুৱা আহিব যে সিহঁতে প্ৰেক্টিকেল আজিকালি লাহে লাহে ডাঙৰ হ'ব, হোষ্টেল গুচি যাব বা ক'ৰবাত গুচি যাব। মই যদিও মোৰ ল'ৰা ছোৱালীকেইটা হোষ্টেলত থকাটো নিবিচাৰোঁ, মাক হিচাপে মই বিচাৰোঁ ঘৰতে থাকক, কিন্তু যেতিয়া এটা সময় সিহঁতে নিজেই নিবিচাৰা হ'ব। আৰু মোৰ কোনো আক্ষেপো নাই যে মই আঢ়ৈ তিনিটা বছৰ শ্বুটিং কৰা নাই, কিন্তু মই জানো কাৰণ যে মই খুব ভাল কাম এটা নিজকে লগাইছোঁ। মোৰ যদিও মোৰ সহায় কৰা মানুহ আছে ঘৰত, যিখিনি মানুহ আছে মোৰ, সিহঁতে ক'ব যে যেতিয়া মই ঘৰত থাকোঁ মোৰ ল'ৰা ছোৱালী গা ধোৱাৰ পৰা গাত তেল লগোৱাৰ পৰা চব কাম মই নিজে কৰোঁ, সিহঁতক খোৱা বনোৱাৰ পৰা। গতিকে আৰু এটা কথা যে মই সাংঘাতিক বেছি এক্সাৰচাইজ বা জিম এনেকুৱা নকৰোঁ, কাৰণ কৰিবলৈ সময় নাথাকে। কিন্তু এই গোটেইখিনিয়ে মোৰ সময়, কাৰণ মই ৰাতিপুৱা 5:30 উঠোঁ, 5:30 পৰা মই ৰাতি 5:30 উঠে 10:30 প্ৰাঞ্জল শইকীয়া ফ্ৰম এছাম বুলি দিছে আইবা, সেই বহুত অসমীয়া ছবিত অভিনয় কৰিলে, এই অভিনয় জগতখনৰ বিষয়ে আপুনি এই উঠি অহা নৱপ্ৰজন্মক কি ক'ব বিচাৰিব? মই এটাই ক'ব বিচাৰোঁ যে নৱপ্ৰজন্ম, আচলতে মই নিজকো নৱপ্ৰজন্ম বুলিয়ে ভাবোঁ, মই এতিয়া ছিনিয়ৰ হ'বগৈ পৰা নাই, কিন্তু মই কওঁ যে যি কামেই নহওক, সেইটো ধৰক ছবিয়ে হওক বা কোনোবাই ব্যৱসায় কৰিছে, কোনোবাই গান গাইছে, কোনোবাই খেলিছে, যি কামেই নহওক, শ্বৰ্টকাট একোৰে নাথাকে। নিজৰ কষ্ট, একাগ্ৰতা আৰু সেই কামটোৰ প্ৰতি সন্মান থাকিলেহে আচলতে এজন মানুহ সফল হ'ব পাৰে। গতিকে মই ভাবোঁ যি কামেই নকৰক কিন্তু সেইখিনি কৰিবই লাগিব, কাৰণ আজি হয়তো কাৰোবাৰ এখন ছবি, প্ৰথম ছবিখন ক্লিক কৰিব পাৰে, কিন্তু দ্বিতীয় ছবিখন বা তৃতীয় ছবিখন আপুনি কিন্তু কষ্ট কৰিবই লাগিব। গতিকে মই ভাবোঁ যে যি কামেই নহওক ভালকৈ কৰক, সততাৰে কৰক, নিশ্চয়কৈ সফল হ'ব। আৰু মই এটা কওঁ যে কাম সততাৰে কৰক, কেতিয়াও জনপ্ৰিয়তালৈ বাট নাচাব, জনপ্ৰিয়তা নিজে আহিব। আৰু মানৱ বৰুৱা ফ্ৰম ডিগবৈ তিনিচুকীয়া, মে আই ন' ইয়'ৰ মেমৰেবল ইনচিডেণ্ট ইন ইয়'ৰ লাইফ, ইফ ডোণ্ট ইউ ডোণ্ট মাইণ্ড প্লিজ টেল মি সামথিং মেমৰেবল মোমেণ্ট। মেমৰেবল মোমেণ্ট লাইফত হ'লেও ৰিচেণ্টলি, আৰু মেমৰেবল যদি নিজৰ লাইফত কওঁ, মোৰ জীৱনৰ ভাল লগা মুহূৰ্ত বুলি ক'বলৈ হ'লে মাক মাক হোৱা মুহূৰ্তখিনি মোৰ আটাইতকৈ ভাল লগা। এক্সেক্টলি। তাৰপিছত ধনজিত দাস বাইহাটা চাৰিআলি, আহিবা নিজামৰ গান ছবিখনত আপোনাৰ কেৰেক্টাৰটো কি সেইটোৱে মোৰ আটাইতকৈ দুখ লগা কথা। থেংক ইউ চিত্ৰা, গানটো গাবলৈ কৈছা, মোৰ হেঁপাহো সেইটো আছিল যে গান গোৱা, আৰু কেতিয়াবা যদি আৰু সাৰে গামাখন কমপ্লিট কৰি লওঁ নিশ্চয় গাম। লিপিকা বৰা, আহিবা আপুনি ইমান ধুনীয়া কিয়? মই লিপিকা গোলাঘাটৰ। ইমান ভাল কথা কৈছা, মানে এইটো শুনি মানে মই এটা মই ভাবোঁ যে যিকোনো মানুহ, তেওঁ ডেকা হওক বুঢ়া হওক, যিকোনো এজৰ ধুনীয়া বুলি ক'লে চবৰে ভাল লাগে। মোৰ নিজৰো শুনি এটা খুব ভাল লাগিছে, এইটো চাগে মই ধুনীয়া মই নিজকে কেতিয়াও ভবা নাই হয় বুলি। কাৰোবাৰ চকুত যে ধুনীয়া, কাৰোবাৰ চকুত যে ধুনীয়া, এইটো কাৰণে খুব ভাল লাগে। আৰু এনেকৈ সদায় মৰম চেনেহ কৰি থাকিব, মই ভাবোঁ যে মানুহৰ জীৱনত ইয়াতকৈ ডাঙৰ বস্তু আৰু একো নাথাকে, আপোনালোকে ভাল পায় সেইকাৰণে চাগে ধুনীয়া। কাজিৰঙা বহুতবাৰ গৈছোঁ, কাজিৰঙা নিজৰ ঠাই, আৰু মই ভাবোঁ যে আমি বাহিৰৰ ঠাইবোৰ চোৱাতকৈ প্ৰথমতে কিন্তু নিজৰ ঠাইখিনি চাই ল'ব লাগে। অসমৰ প্ৰতিটো ঠাই অসমীয়া হিচাপে কৈছোঁ, আৰু মই সেইখিনি মোৰ যুৱ প্ৰজন্মলৈ মোৰ সেইটো আহ্বান সদায় যে অসমৰ ঠাইখিনি অন্ততঃ যিখিনি আমাৰ গৌৰৱৰ বস্তু এইখিনি আমি কিন্তু জানিব লাগে, চাব লাগে, কাৰণ আমি সদায় বাহিৰলৈ ফুৰিবলৈ যাওঁ। গতিকে তাতকৈ যদি আমি শিৱসাগৰ হওক বা যি যি আছে আমাৰ সেই বস্তুবোৰ কিন্তু আমি জানিব লাগে। নিশ্চয় মৌচুমী বৰা ফ্ৰম কালি এলং, আমি বা আপোনাৰ অভিনয় বহুত ভাল লাগে, আপোনাৰ ঘৰত ঘৰ ক'ত হয় প্লিজ জনাব, এইটো জনাইছে আপুনি চাই ল'ব বায়'গ্ৰাফি। পৰিয়ালটো বাঢ়িলে আৰু ঘৰৰ দায়িত্ব ইমান বাঢ়িলে, কিন্তু নিশ্চয়কৈ ছবিত দেখা পাম।
ডেষ্টিনা পুনম দাস, আমি বা ৰহা কলেজত পঢ়া দিনবোৰলৈ মনত পৰে নে? মই ৰহা কলেজত নাই নাই পঢ়া নাই, এইটো চাগে কিবা অকণমান ভুল হৈছে বুজাটো। মই ৰহাত থকাটো হয়, পঢ়া নাই, মই বিবৰত কলেজত পঢ়িছোঁ, বিবৰ হায়াৰ ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেশ্যন বিবৰ। তাৰপিছত পৰিস্মিতা গগৈ, শিৱসাগৰ আমগুৰিৰ পৰা, আমি বা নিজানৰ গান ছবিখনত আপোনাৰ ৰোলটোৰ ওপৰত কি কয় এইটো কৈছে চাই ল'ব। সোণা আহমেদ, আমি বাৰু আপোনাক খুব ভাল লাগে পাৰিলে 2004 মৰমজানৰ বিহু এটা গাব। মৰমজান মৰমজান 2004, ধন্যবাদ যে এতিয়ালৈকে মনত ৰাখিছে। আৰু মৰমজানৰ সেই বছৰৰ গোটেইকেইটা গানেই ধুনীয়া হৈছিল আৰু সদায় বিচাৰোঁ আচলতে তেনেকুৱা গান আৰু হওক। হয় হয় নিশ্চয়। অৰবিন্দ ৰাজখোৱা ফ্ৰম বেলেগাঁও, আমি বা আপুনি কেনেকৈ বুলছবি জগতত ভৰি দিছিলা, তুমি অভিনয়ৰ বাদে আৰু কি কি কৰি ভাল পাওঁ অকণমান জনাব? এইটো জনালোঁ, অভিনয়ৰ বাদে কৰি ভাল পাওঁ, ফুৰি ভাল পাওঁ, ৰান্ধি ভাল পাওঁ, খুৱাই ভাল পাওঁ মানুহক। মৰাণ ৰাজগড়ৰ পৰা অম্লান জ্যোতি কোচ, আমি বা তুমি প্ৰথমতে বলছবি জগতে কেনেকৈ আহিছিলে, লগত সৰুতে মাৰ পিটন খাইছিলে? মাৰ পিটন খুব খাইছোঁ, সৰুতে নহয় এতিয়ালৈকে খাওঁ। মোৰ মায়ে এতিয়াও কিবা কথাত যদি নিমিলে কেতিয়াবা অলপ সৰুকৈ লগাই দিয়ে। মিণ্টু বৰা, আমি বা আপোনাৰ চকুজুৰি বৰ ধুনীয়া লাগে, মিণ্টু ফ্ৰম কাকি। তাৰপিছত চুম নেওক, খাই আমি বা মই চুম নেওক, মোৰ ঘৰ লখিমপুৰত চোৱা, আপোনাক বহুত ভাল লাগে মোৰ, আপুনি অভিনয় কৰা বাবেও কি কৰি ভাল পায় এইটো কৰি চাই। ৰঞ্জুমণি গগৈ, ছবিখন এই ছবিখন কৰি আপোনাৰ কেনেকুৱা লাগিছে? আমি বা ক'ব হা, মই আপোনাৰ বহুত ডাঙৰ ফেন হয়, নিহাৰিকা গগৈ ফ্ৰম শিৱসাগৰ, নিজানো গাৰ্ফন কৈছে, ভাল লাগিছে, চাই ল'ব আপোনালোকে। তাৰপিছত সত্যজিৎ শইকীয়া ফ্ৰম গোলাঘাট, আমি বা আপোনাৰ প্ৰিয় সময় কোনখিনিত আৰু খং কেতিয়া উঠে? প্ৰিয় সময় মোৰ ৰাতিপুৱা সময়খিনি মোৰ খুব ভাল লাগে, ফ্ৰেছ হৈ থাকোঁ, চব কামবোৰ নিয়াৰিকৈ হৈ থাকিলে ভাল লাগে। খং কেনেকৈ সেইটো চাব, খংটো খুব বেছি। দীপু কলিতা ফ্ৰম মিৰ্জা, আমি বা আপোনাৰ ফাৰ্ষ্ট প্ৰেম কেতিয়া হৈছিলে? স্কুলৰ দিনত চাব। আমি বা আপুনি থিয়েটাৰত আকৌ আহিবনে? গীতুপন ধেমাজি, ধেমাজিৰ পৰা হৈছে, সেইটো ক'লে দিওঁ। তাৰপিছত আমি বা বিয়া হৈছেনে বাৰু আৰু ঘৰ ঘৰ বিয়া হৈছেনে হোৱা নাই, সেইটো আমাৰ ভিডিঅ' চালে গম পাওঁ, যদি গম পোৱা বিয়া নোহোৱা যেনে লাগিল আৰু। তাৰপিছত আমি বা আপুনি অভিনয় জগতখনৰ ফাৰ্ষ্ট কেতিয়ালৈ কেনেকুৱা হৈছিলে? ফ্ৰম চাবুৱা চুন চুন গোহাই, এইটো ক'লে চাব। দাদা তেওঁৰ ঘৰ ক'ত? অভিজিৎ চৰকাৰ, নগাঁৱত। আমি বা তুমি বহুত ভাল ডাইলগ কোৱা, এটা ডাইলগ ক'বাচোন, সীমান্ত বৰা ডাইলগো কৈছে, বহুত মানে স্পীড কৰি দি গৈ আছোঁ, ডাইলগ কৈছে তেওঁ অলৰেডি। তাৰপিছত আমি বাৰু হবি কি আৰু কি কৰি বেছি ভাল পায়? দেৱ গগৈ এইটো কৈছে অলৰেডি। তাৰ আৰু বহুত আহিছে বাৰু, ইমান মৰমী শইকীয়াই কৈছে মই মিছ কৰিলোঁ, তাৰমানে চাৰে চাৰিটালৈকে মই টাইম দিছিলোঁ, এটা টাইম বেছি হৈছে, বহুতকেইটাই কমেণ্ট কৰিছে আৰু বহুত কমেণ্ট আহিছে, চ' এইখিনি কমেণ্ট লৈছোঁ বাৰু। আশিক বনায়া ফুলি, আশিক বনায়া।